সকলকে মোৰ ইউটিউব চেনেল কুমাৰ বসন্ত আসামলৈ স্বাগতম জনাইছোঁ। চেণ্ট্ৰেল টেটৰ মেথমেটিক্স চাবজেক্টৰ কেইটামান প্ৰশ্ন লৈ আহিছোঁ। এইটো স্পেচিয়েল ক্লাছ 1। ইয়াতে নাম্বাৰ চিষ্টেমৰ ওপৰত যিকেইটা প্ৰশ্ন লৈছোঁ, এতিয়া সকলোৱে চাব আৰু কেনেকৈ উত্তৰখিনি হ'ল মই সমাধান কৰি দিম। এতিয়া প্ৰথম প্ৰশ্নটো হৈছে, 3 নাম্বাৰছ আৰ ইন ৰেচিঅ' 1:2:3 এণ্ড ACF ইজ 12। দ্য নাম্বাৰছ আৰ, এতিয়া অপশ্যন 4টা দেখিবলৈ পাইছে নহয় জানো। এতিয়া প্ৰশ্নটোত কৈছে যে 3টা সংখ্যাৰ অনুপাত হৈছে 1:2:3 আৰু সেই সংখ্যা 3টাৰ ACF অৰ্থাৎ গসা উ হৈছে 12। তেতিয়াহ'লে কি হ'ব পাৰে এই 3টাৰ ভিতৰত? এইটো অকণমান আইডিয়া কৰিলেই ক'ব পাৰি যে 1:2:3 যেতিয়া হয়, যেতিয়া তাৰ গসা উটো 12 হয়, গতিকে আমি 12 পূৰণ কৰি দিব লাগিব। 12 1ক পূৰণ কৰিলে 12 পাম, 12 2ক পূৰণ কৰি দিলে 24 পাম আৰু 12 3ক পূৰণ কৰি দিলে 36 পাম। গতিকে অপশ্যন এইটোৱে হৈছে শুদ্ধ উত্তৰ। গতিকে এনেকুৱা যদি অনুপাতত কোনো প্ৰশ্ন দিয়া থাকে আৰু তাৰ ACFটো দিয়া থাকে, তেতিয়া আমি সদায় ACFএ তাৰ ৰেচিঅ'খিনিক আমি পূৰণ কৰি দিলে আমি সংখ্যাকেইটা পাব পাৰিম। এইটো শ্বৰ্টিক্স মানে। নেক্সট মই 2 নম্বৰ প্ৰশ্নটো লৈছোঁ। 2 নম্বৰ প্ৰশ্নটো হৈছে, 2 নাম্বাৰছ আৰ ইন দ্য ৰেচিঅ' 3:4 ইফ দেয়াৰ এলচিএম ইজ 240, দ্য স্মলাৰ অফ 2 নাম্বাৰ ইজ। অৰ্থাৎ ইয়াত এইটো কথা কৈছে যে দুটা সংখ্যাৰ অনুপাত 3:4 ইফ দেয়াৰ এলচিএম, সেই সংখ্যা দুটাৰ যদি লসাগু অৰ্থাৎ এলচিএম যদি 240 হয়, তেতিয়াহ'লে সেই সংখ্যা দুটাৰ সৰুটো কি, সেইটোৱে সুধিছে। এতিয়া এনেধৰণৰ অংকবিলাক আমি সমাধান কৰাৰ চমু উপায়টো হৈছে যে যেতিয়া দুটা সংখ্যাৰ অনুপাত দি থোৱা থাকে, তেতিয়াহ'লে আমি সেই সংখ্যা দুটাৰ যিটো অনুপাত দি থৈছে সেইটো আমি এক্স ধৰি ল'ম। তেতিয়া এক্স ধৰিলে কি হ'ব, 2x আৰু 4x হ'ব। ঠিক আছে, 2x আৰু 4x হ'ব, 2x আৰু 4x। এইটো বেছি দীঘল নহয় যদিও এক্স ধৰি লৈছোঁ। এটা সংখ্যা 2x হ'লে আনটো সংখ্যা 4x হ'ব, কাৰণ ইয়াৰ ৰেচিঅ'টো দিছে 3:4। এতিয়া এই সংখ্যা দুটাৰ 2x আৰু 4x এলচিএম কি হ'ব, এলচিএমটো 3×4=12 হ'ব আৰু এক্স থাকিলে এইটো লগতে এক্স থাকিব। হ'ল, এলচিএমটো কিমান হ'ব, 12x হ'ব। ঠিক আছে, আৰু প্ৰশ্নটো কৈছে এলচিএম ইকুৱেল টু 240, মানে 12x ইকুৱেল টু কিমান হ'ব, 240 হ'ব। এতিয়া এক্স ইকুৱেল কিমান হ'ব, এক্স ইকুৱেল টু এই 12 240 ডিভাইড কৰিব লাগিব। আমি যদি 12 240 ডিভাইড কৰোঁ তেতিয়া আমি কিমান পাম, 20 পাম। ঠিক আছে, এক্সৰ মানটো হৈছে 20। এতিয়া এক্সৰ মানটো যদি 20 পাওঁ, তেতিয়াহ'লে আমি সৰু সংখ্যাটো ইয়াতে কি পাম, 2x আৰু ডাঙৰটো হৈছে 4x। এতিয়া 2x মানে কি হ'ব, 2x মানে 3×x, এক্স মানে হৈছে 20 সমান 60 হ'ব। অৰ্থাৎ ইয়াৰ সৰু সংখ্যাটো 60 হ'ব আৰু ডাঙৰটো 4x আছে, ডাঙৰটো 80 হ'ব। ইয়াত কিন্তু কুৱেশ্যনটোত দ্য স্মলাৰ অফ 2 নাম্বাৰ ইজ সুধিছে, গতিকে আমি সৰুটোহে উলিয়াব লাগে। ইয়াৰ অপশ্যনকেইটা তেতিয়াহ'লে যিটো অপশ্যনতে 60 আছে সেইটোৱে শুদ্ধ হ'ব। ইয়াতে মই দেখাই দিছোঁ, ইয়াৰ অপশ্যন 100, 80, 60 আৰু 50 আছিলে, গতিকে 3 নম্বৰটো শুদ্ধ হৈছে। ঠিক আছে, এতিয়া মই ইয়াৰ পিছৰ প্ৰশ্নটোলৈ আগবাঢ়িছোঁ। ইয়াৰ পিছৰ প্ৰশ্নটো হৈছে, এ পাৰ্চন ক্ৰছেছ এ 600 মিটাৰ লং ষ্ট্ৰীট ইন 5 মিনিটছ, হোৱাট ইজ ইজ স্পীড ইন কিলোমিটাৰ পাৰ আৱাৰ। প্ৰশ্নটো অসমীয়াত হ'ব যে এজন ব্যক্তিয়ে এটা ৰাস্তা, মানে 600 মিটাৰ দীঘল ৰাস্তা 5 মিনিটত অতিক্ৰম কৰিছে, মানে ৰাস্তাটোৰ দূৰত্ব কিমান, 600 মিটাৰ, আৰু টাইম কিমান লৈছে, 5 মিনিটছ লৈছে। হোৱাট ইজ হিজ স্পীড ইন কিলোমিটাৰ পাৰ আৱাৰ, কিন্তু এইটো প্ৰশ্নটোত কিলোমিটাৰ পাৰ আৱাৰ অৰ্থাৎ প্ৰতি ঘণ্টাত কিমান কিলোমিটাৰ বেগত যাব সেই স্পীডটো উলিয়াবলৈ গৈছে, মানে ঘণ্টাত কিমান কিলোমিটাৰ যাব সেইটো। এতিয়া এনেধৰণৰ অংকবিলাক কেনেকৈ কৰে মই দেখুৱাই দিছোঁ, যে আমি প্ৰথমতে চাম যে ব্যক্তিজনৰ যিটো দূৰত্ব, আমি স্পীড কেনেকৈ উলিয়াম, সদায় স্পীডটো উলিয়াবলৈ হ'লে আমি দূৰত্বটোক সময়ে হৰণ কৰিব লাগিব, দূৰত্ব হৰণ সময়, তাৰমানে দূৰত্বক যেতিয়া সময়ে হৰণ কৰিম তেতিয়া আমি তাৰ দ্ৰুতিটো পাম বা স্পীডটো পাম। গতিকে মই শ্বৰ্টকৈ এনেকৈ কৈ দিছোঁ যে আমি যেতিয়া দূৰত্বটো উলিয়াম, দূৰত্বটো কিমান হ'ব, 600
by 1000 হব এটা কি হলে নিলো আমি কিলোমিটার হলে নিলো ঠিক আছে এটো দূরত্বটো কিমান হল দূরত্বটো 600 মিটার আছিল কিন্তু আমি 1000 এ ডিভাইড কৰি দিলো 1000 এ ডিভাইড কৰি দিলে কি হৈ যাব কিলোমিটার পকা হব তাৰছ নেক্সট ডিভাইডেড ডি বাই টি মানে দূর ডিসটেন্স ডিভাইডেড টাইম এটা ডিস টাইমটো হল কি 5 মিনিট এটা 5 মিনিটসটো আমি যেটা ঘন্টালে লৈ যাম তেতিয়া 60 এ ডিভাইড কৰিব লাগিব তেতিয়া আমাৰ এটো আৱাৰ গুচি যাব ঠিক আছে এটো এটো কিলোমিটার লাগল আৰু এটো ঘণ্টা লাগল নিশ্চয় বুজি পাইছে এতিয়া আমি এই অংকটো সাধাৰণকৈ কৰিম এটা আমি কটাকটি কৰি সৰু কৰি ল'লোঁ অলপ তেতিয়া কি হ'ব 6/10 হ'ল 6/10 এইটো আমি কি কৰিম 5/60 আছে আমি এইটো হৰণৰ ঠাইত পূৰণ দিলোঁ তেতিয়া কি হ'ব 60টো ওপৰত আহিলে তলত হ'ল 5 ঠিক আছে এতিয়া শূন্য শূন্য কটাকটি গ'ল কিমান থাকিলে মই হেৰি মোহাৰি দিছোঁ এইটো 0-0 যেতিয়া আমি কাটি দিলোঁ তেতিয়া কি পাম ওপৰত পালোঁ 6×36 তলত পালোঁ 5/36/5 ঠিক আছে এতিয়া আমি যদি এইটো হৰণ কৰোঁ তেতিয়া কি পাম 7/5/35 আৰু 1 বাকী থাকিলে এইটো মানে 0.10 হ'ল মানে এইটো 0.2 আহিব মানে আমি 0.2 দিয়াৰ পিছতে আমি 1 থাকিলে আৰু এইটো হৰণ কৰি দিলে দুবাৰ গ'ল এটা 7.2 গতিকে ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন 2 নম্বৰ অপশ্যনটো শুদ্ধ 7.2 নিশ্চয় বুজি পাইছে এইটো কথা এনেধৰণে আমি চমুকৈ কৰিব লাগিব আৰু আজি মই এই তিনিটা প্ৰশ্নই ল'লোঁ যে আপোনালোকে ভালকৈ যদি বুজি পাইছে কমেণ্ট কৰিব এনেধৰণৰ প্ৰশ্ন আৰু যদি প্ৰয়োজন হয় তেতিয়া আপোনালোকে ক'ব আপোনালোকৰ সঁহাৰি যদি ভাল দেখোঁ তেতিয়া মই এনেধৰণৰ ভিডিঅ' দি থাকিম চেণ্ট্ৰেল টেটৰ কাৰণে আপোনালোক সাজু হ'ব পৰাকৈ বিভিন্ন প্ৰশ্ন আলোচনা কৰিম কিন্তু আপোনালোকে যদি অলপ গুৰুত্ব দিয়ে আগ্ৰহ কৰে গোটেই ভিডিঅ'টো সম্পূৰ্ণকৈ চাই আপোনালোকে কমেণ্ট কৰে লাইক কৰে শ্বেয়াৰ কৰে যদিহে আৰু শেষত কওঁ চেনেলটো ছাবস্ক্রাইব কৰিব যদিহে ছাবস্ক্রাইব নকৰাকৈ আছে আৰু বেল আইকনটো প্ৰেছ কৰি থ'ব যাতে মই ভিডিঅ' দিয়াৰ লগে লগে পাবলৈ সক্ষম হয় আকৌ এটা নতুন ভিডিঅ' লগ পাম আপোনাৰ মই কমেণ্টৰ কাৰণে আশাৰে বাট চাই ৰ'লোঁ আৰু ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰিব যাতে সকলোৱে গম পায় আৰু কাৰণ ভিউৱাৰ্ছ যদি বেছি নহয় মই এনেধৰণৰ ভিডিঅ' দিবলৈ উৎসাহিত নহ'ম গতিকে আপুনি যদি এনেকুৱা ভিডিঅ' বিচাৰে জোল শ্বেয়াৰ কৰিব যাতে সকলোৱে ভিডিঅ'টো পায় আৰু সকলোৱে পালে ভিউৱাৰ্ছখিনি বাঢ়ি যাব পাৰে জয় অসম থেংক ইউ ফৰ ৱাচিং